এখন ঐতিহাসিক চহৰ ডিব্ৰুগড়। কিন্তু ডিব্ৰুগড় এতিয়া আগৰ ডিব্ৰুগড় হৈ থকা নাই। ডিব্ৰুগড় এতিয়া নৰককুণ্ড। 22টাকৈ ৱাৰ্ডৰ বাট পথ, চৰকাৰী বেচৰকাৰী বহু কাৰ্যালয় এতিয়া পানীৰ তলত। গাড়ী নহয়, চহৰখনৰ পথত এতিয়া চলিছে নাও। এসময়ৰ অতি সুন্দৰ আৰু অভিমানী ডিব্ৰুগড় এতিয়া কদৰ্য আৰু বিধ্বস্ত হৈ পৰিণত হৈছে নৰককুণ্ডত। কেইবাদিনো ধৰি হৈ থকা নেৰানেপেৰা বৰষুণৰ ফলত চহৰখনত সৃষ্টি হৈছে সাগৰ সদৃশ পৰিৱেশ। 22টাকৈ ৱাৰ্ডৰ বাট পথ, চৰকাৰী বেচৰকাৰী বহু কাৰ্যালয়, দোকান, ব্যৱসায় প্ৰতিষ্ঠান, ঘৰ দুৱাৰ এতিয়া সকলো পানীৰ তলত। পৰিস্থিতি ইমানেই কদৰ্য হৈ পৰিছে যে কোনো এটা অঞ্চলেই কৃত্ৰিম বানৰ কবলৰ পৰা বাদ পৰি ৰোৱা নাই। ইতিমধ্যে চহৰখনৰ গেহেম বজাৰ, নালিয়া পুল, ৰাণী পুল, মানকাটা পথ, থানা চাৰিআলি, যাক হাৰ্ট অফ প্লেচ বুলি কোৱা হয়, সমগ্ৰ অঞ্চলৰ চৌদিশে এতিয়া পানী আৰু পানী। আৰক্ষী অধীক্ষকৰ বাংলোটো এতিয়া এক আঁঠু পানী। মুঠৰ ওপৰত চহৰখনত অব্যাহত থকা কৃত্ৰিম বানৰ কদৰ্য পৰিৱেশৰ সৈতে জনসাধাৰণে জীয়াতো ভুগিছে। এতিয়া প্ৰশ্ন হৈছে, চহৰখনৰ এনে কদৰ্য পৰিৱেশৰ বাবে দায়ী কোন? দীৰ্ঘদিন চলাই থকা চহৰখনৰ অত্যাধুনিক নলা নৰ্দমাৰ কাম কাজ বাৰিষাৰ পূৰ্বে সম্পূৰ্ণ হৈ নুঠাৰ বাবেই জনসাধাৰণে এনে যমৰ যাতনা ভুগিব লগা হৈছে বুলি ৰাইজে মত পোষণ কৰিছে। ডিব্ৰুগড়ৰ পৰা ভিডিঅ' জাৰ্ণেলিষ্ট অংশুমান দত্তৰ সহযোগত নয়নমণি ফুকনৰ ৰিপৰ্ট, এনিটাইম 24।